এইবোৰ কৰবাক লাগি ভিনিক জোৰ নেদবি, একবাৰ কি হৈছে চোন দেখ চাই তই। কত নো মই জোৰ দিলোঙে, কথাষাৰে কৈছো অ। নাই নাজাং, এইবোৰ আৰু কৰাত নাই। ঘৰত আহি যেনেকে হে দম দি গেল, মনত পলে মোৰ বুকখন একদম ধাপধিপ ধাপধিপ কৰি থাকে। মা কচম ওহে যাবা লাগছিল, এ তিৰি মানুহকে কাবা ভয় কৰ নাই কি ও। ই তই ফসা হলেহে গম পালি হয়, এইবোৰ ইমান সৰু কেছ নহয় নহয়। থলে মই ভয় কৰত নাই, জিলেপিক দেখোন মই কত মাৰছো, ডমৰা গুৰু কুব দি কুবেছো, কিবা কৰিব পাৰছি না কি মোক ও। হে তেৰে গম পোৱা নাই বুলিহে গম পালি বাৰ বজা দিলা হয়। মা কচম কি তাৰ বেমাৰি কিনে বাৰ বজা দিলা হয়। এই তেৰে চুপ থাক। সোনকালে খুলি গেল রং কর। নিজে ফ্রি বুলি কইছি কেনকে বা লুগবা লাগবো ইটা। আরে মা কসম কি কাম করে ভাল লাগছে, বাকি কাগজে এখান ইমান সাফা হয়ে যায়, ইটু দি গা ঢালি বিরাট সাফা হম নেকি, দুখানমান লয়ে যাব লাগবো, জিলেপি খুহি দিম। লে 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 চক মালি কালপো, হে লে লে ওই এ ফালে এ ফালে। ও কৰিছ পুরছু, তই বলে গন্ডগোল কৰি আছ, গন্ডগোল কৰা নাই একাই কৈছিনু, কামবোৰ অলপ ভালকৈ শিকি ল'বি হ'ব, আৰু সিহঁতৰ মুখামুখি হৈ কাজিয়া নকৰিবি। কাজিয়া কৰা নাই, কথাহে কম মই। তই বোলে কিবা কিবি ধেৰ কৈ থাক, গুৱাহাটীত এনে এটা মন্দিৰ নাই যত মই বিচৰা নাই, পাৰৰ মাজত ডাইৰেক্ট বিচাৰিছো, মই ঘূৰতে ঘূৰতে দস্তি ভৰিত তলা ফুটি গেছিল, লাষ্টত কি কৰিম, মন্দিৰৰ আগত দতা একদম নিজৰ বুলি ভাবি লৈছো মই। তই নে সিবিলাক জেগাত বিচাৰিলি, মোক ক'ত পাবি, আজিকালি মই টাউনত থাকো। টাউনত থাকা, মোক চালু ভাই কৈছি তই বোলে ক'ৰবাৰ গেৰেজত থাকা বুলি কৈছি, আজিকালি মই গেৰেজত থাকো, গাড়ীৰ ডাক্তৰ মই ও, আই দস্তি ডাক্তৰ হৈ গৈছি। মা কচম মই গাড়ী ভাল কৰিলিহে বুহি বুহি বেলেগে চলাব পাৰে, নহলি হিন্দে থিয় হৈ থাকে ও। অ দস্তি কি মোক ডাক্তৰ মানে দিয়ে, শিকলে যাহা তাহা মানুহ নৰে নহয়, ভালকে পঢ়িব লাগবো মোৰ নিচিনা, কিন্তু
মা কসম ইয়াতে যদি জিলাপি আর মো বিভ পালো হয় কি ভাল লাগল হয়কে ছক ছক ছকে ছক ছক রেলগাড়ি যায় অ নহয় নাও গাড়ি যায় ওই গেস্টিক কাকা তইনো কি হৰু চলি তৰে নাও খেলি আছা ঐ তো লাজ নাই কিনো হৰু চলি বুলি কোৱা ঐ আমি যে আগতে ইমান দিগলে খেলছিলু কি ভাল লাগছিল আজি চলে না নছলে তাকে চলে চাইছো ৰ হ'ব দে হৰু চলি দলে এংগে খেল থাকিব নালগে ভিনি এতক বিচাৰি আছে খৰি কেতাৰ বলে হুমাবা লাগে হৰু কোন তো দিছেন হয় নেকি অ তো যা তই মা কসম আজি হে বৰখন দিব পালা না বৰখন দিলে মোৰ কাম শেষ নহয় কি যে হব নহয়।